বলেনক যেতিয়া ভাল পাইছিলোঁ তেতিয়া আমাৰ ঘৰত আমাৰ ককাই মা দেউতাহঁতে মোক বাৰে বাৰে কৈছিলে যে তই বলেনলৈ বিয়া হ'বলৈ কোনো পধ্যে নোৱাৰ। বলেনৰ কাৰণে কিমান যে মাৰ খালোঁ হিচাপ নাই। ইমানেই মাৰ খাইছোঁ মোৰ আনকি স্কুলো বন্ধ হৈ গৈছিলে। মই কলেজলৈও যাব পৰা নাছিলোঁ। মোৰ ককাই কিতাপ পত্ৰ সকলোখিনি জ্বলাই দিব লৈছিলে বলেনক ভাল পোৱাৰ কাৰণে। বলেনক এৰিও দিছিলোঁ, কিন্তু বলেনে মোক ইমানেই মনে প্ৰাণে ভাল পাইছিল যে অকৰা হিচাপত ভাল পাইছিল। তেতিয়াই জানিছিলোঁ সঁচাকৈয়ে বলেন এজন সঁচা মনৰ মানুহে মানুহক ইমান বেছি কেনেকৈ ভাল পাব পাৰে। আৰু তাৰ পাছত ঘৰৰ সকলো কথা বাদ দি বলেনক মনে প্ৰাণে ভাল পাই বলেনৰ সৈতে গুচি আহিলোঁ। আৰু জীৱনটোত একোৱে ভবা নাছিলোঁ, মাত্ৰ ভাবিছিলোঁ অকল বলেন। মই যে জানিছিলোঁ বলেনে মোক যিকোনো উপায়েৰে সুখত থ'ব। আৰু আমাৰ যিজনী ডাঙৰ বাই আছিল, আৰু ডাঙৰ বায়ে কিন্তু বলেনক মনে প্ৰাণে ভাল পায়। আমাৰ বায়ে মানুহ খুব মতে চিনি পাইছিল, আৰু আমাৰ বায়ে মোক কৈছিল যে এই পৃথিৱীত গোটেই পৃথিৱীখন ঘূৰিলেও কিন্তু বলেনৰ নিচিনা এটা ল'ৰা নেপাওঁ। গোটেই পৃথিৱীখন ঘূৰি ঘূৰি যদি বিচাৰি পাওঁ তেতিয়াহ'লে মই মৰি যাম, কিন্তু তই বলেনৰ নিচিনা এটা ল'ৰা নেপাওঁ। সঁচাকৈ বাই মৰি গ'ল। ইমান ধুনীয়াকৈ এখন বলেনে ঘৰ বনালে, বলেনে মোবাইল কিনিলে, বলেনে বাইক কিনিলে, কিন্তু আমাৰ বায়ে একো দেখি নেপালে। হয়তো ওপৰৰ পৰা দেখি আছে, সন্তুষ্ট হৈছে। আৰু বলেনে সঁচাকৈ বলেন বেলেগতকৈ বেলেগ আচৰিত। আৰু বলেন এগৰাকী মহিলাৰ সমান আজি 3 দিন হ'ল ৰাতিপুৱাৰ পৰা কাম কৰিছে। সকলোখিনি দায়িত্ব পালন কৰি তথাপিও ভাগৰুৱা অনুভৱ নকৰে। আমাৰ আগত ভাগৰ লাগিছে বুলি নেদেখায়। কেনেবাকৈ আমি মনত দুখ পাম বা মই কষ্ট পাম বা, যিহেতু মই আজি 3 দিন হ'ল বেমাৰত ভুক্তভোগী হৈ আছোঁ। আৰু আমাৰ নতুনকৈ পাকঘৰ এখন বনোৱা হৈ আছে। আগবেলা ঘৰখনৰ কাম কৰে, চোতাল সৰা, ঘৰ সৰা, বাচন ধোৱা, কাপোৰ ধোৱা, এইবিলাক কৰে। আৰু পাছবেলা 12টা বজাৰ পাছৰ পৰা ঘৰখনৰ এই কামখিনি কৰে। আৰু মোৰ পিঠা খোৱা বেমাৰ হয়, এয়া চাওকচোন কি যে অৱস্থা। মুখখন কেনেকুৱা হিচাপত ফুলি গৈছে, ডিঙিত গাঙঠি উঠি গৈছে। এনেকুৱা যদি শকত হোৱা হ'লে কথাই নাছিলে। এই পিঠা খোৱা বেমাৰ জীৱনত কাৰোৰে হ'ব নালাগে। আচৰিত বিষ। হাত ভৰি বিষ হ'লেও বা দুখ পালেও ইমান বিষ নহয় পিঠা খোৱাৰ যিমান বিষ হয়। আৰু আজি 3 দিন ধৰি যিটো মোৰ অৱস্থা হৈছে, সেইবাবে বলেনে গোটেইখিনি কাম অকলেই কৰিব লগা হৈছে। তুমি পাদি না বলিকা তোমার দুটো মুখ নাক কুচকাই গেছে মোর পাদা গন্ধে নাক কুচকাই গেছে পহলিকা তুমি পাদি না পহলিকা তোমার ওই পাদা গন্ধে মোর নাক কুচকাই গইছে কি সব কথা পহলিকা হেনু কই